Namaskar, Baturilu Apunak, Swagatam, Studio at my joint, Amato Guswami, Sahok, Bistrit of Baturi. Hujayar Possim, Karbiang Longor Hongjoki, Tepera, Guli, Gorkaptani, Pothot, Bona Hoster, Mukta Bisoron. Pothor Logote, Pothon Datit, Hatir Zake Bisoron Koratatom, Kito Hopurise Potosari. Hatir Bisoron or Follot, Bihoto Hopurise, Jan Bahonor, Solasot. Kajor Hondanot, Kaipotole Ula, his Bonoria Hatirata Jak, Ea, Hujai, Possim, Karbiang Long Hongjoki. Tepela Guri Gorkaptani Pot, a pot to Bunahostia Solace Mukta Bisoron, Pothor Logote Pothor Datit, Hatizake Bisoron Korat, Atonkito Hopurise Potosari Hokol, Staniel Hokola Mazoto Atonko, Biotoase, Aru Hati, Bisoron of Follow Potsuare, Jatai Bebosta, Bioto Hopura Puri Lokito Hose. At a Hati Jacket, Kajor Hondanot and Edore Jonan Solo Ulahi, Gorkaptani Pot to Mukta Bisoron Kurise, Aru Jarfalot, Staniel Luka Logote Potosari Hokol, Atonkito Hopurise, Hati Jatu Kedi Putia Babe, Bon Vivago Luka Kabodia Hesejuru, Bon Vivago Kunolo Kuposted Guanai, Arenadore, Bipot Jonak Babe, Jan Bahon Homo Sola Sol Kurise, Hati, a Mukta Bisoron or Mazote, Atonkito Rise Durote Obostan Kurivologas Tristi Jose, Aru Kai Pothot, Enedore, Obostan Kurafolot, Jata Bebosta Hompun or Be, Biahoto Hopurise, a Gorkaptani Potsuare. যিকোনো মুহূৰ্ততে হাতী আক্ৰমণ কৰিব পাৰে তেনে এক আতংক বিৰাজ কৰিছে পথচাৰীসকলৰ মাজত যানবাহন সমূহ ৰখাই দিয়া হৈছে হাতীৰ এই মুকলি বিচৰণক কেন্দ্ৰ কৰি এক আতংকময় পৰিবেশে বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত থেপেলাগুৰি গৰকপ্তানি পথৰ দৃশ্য আমি দেখুৱাইছো এটা বৃহৎ হাতীৰ জাক কেনেদৰে উলাই আহিছে খাদ্যৰ সন্ধানত আৰু এই গৰকপ্তানি পথছোৱা এনেদৰে পাৰ হোৱাত আতংকিত হৈ পৰিছে স্থানীয় লোকসকল পথচাৰীসকল আৰু যানবাহন সমূহে দূৰতে অৱস্থান কৰিবলগীয়া হৈছে পরিবহন মন্ত্রী চন্দ্রমোহন পাটোয়ারির কঠোর নির্দেশক ভেঙুচালি করে মহাবাহুর বুকুত একাংশ অব্যাহত রাখিছে বিপদ সংকুল ভূতভূতি চলাচল শোণিতপুরা বরসলার শীতলমারি আর বসাশিমলু পারঘাটর পরা দীর্ঘদিন ধরে ব্রহ্মপুত্র বুকুত নগাঁওর মৈরাবাড়ির ঢিং বুড়াগাঁও আদি অঞ্চলল বিপদজনকভাবে ভূতভূতি চলাচল অব্যাহত আছে আভ্যন্তরীণ জল পরিবহন বিভাগের অধীনত লেসিয়ে প্রায় পাঁচ খনতক অধিক ভূতভূতিত অত্যধিক যাত্রী কঢ়িয়ায় যাতায়াত অব্যাহত রখার পিছত গুরুত্ব নাই বিভাগীয় কর্তৃপক্ষের উল্লেখযোগ্য যে ভুক্তভোগী যাত্রীসকলে এই সন্দর্ভত বারম্বার অভিযোগ উত্থাপন করে আহিছে যদিও আজি পর্যন্ত চকুমুদা কুলির ভাও জুড়ি আছে আভ্যন্তরীণ জল পরিবহন বিভাগটোয়ে উল্লেখযোগ্য যে উত্তর গুয়াহাটীত সংঘটিত ভূতভূতি দুর্ঘটনার পিছতেই পরিবহন মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে বন্ধ করে দিয়েছিল ভূতভূতির চলাচল কিন্তু মন্ত্রীর নির্দেশনাকে অমান্য করে একাংশই অবাধে চলাই গৈছে ভূতভূতি না হুয়া নুহুয়া করে কোনো করিব নোৱাৰি এটো তো একদম 100% কেতিয়াবা মানে প্ৰাকৃতিক যেটো আপোনাৰ প্ৰতিকূল যেটো এই প্ৰতিকূল যে ধুমুহা বতাহ বৰষুণ কিবা যি মানে হঠাৎলি যেটো হৈ যায় ঘটনা ইয়াৰ তাৰ পৰা যে দুৰ্ঘটনা আপুনি খাৰিব এইটো ইয়াত কিমান যাত্ৰী কঢ়িয়ায় তেওঁলোকে ইয়াত ধৰক এইটো যিটো সাধাৰণতে এইটো যিটো নাও আপোনালোকে ভূতভূতি নাও বুলি কৈছে ইয়াত পঞ্চাশৰ পৰা ষাঠিজন তাৰ বহন ক্ষমতা আছে পঞ্চাশৰ পৰা ষাঠিজন তেওঁলোকে প্ৰায় দুইশ আঢ়াইশ তাৰপিছত মটৰচাইকেল 25-30খন কয় মটৰচাইকেল তাৰপিছত আপোনাৰ চৰ অঞ্চলৰ মাল বস্তু বাদাম মকৈ এইবিলাক আদি কৰি গৰু দেখিছোঁ আমি গৰু আছে আৰু এবাৰ আমি দেখুৱাম এখন নদী আৰু সহস্ৰাধিক কৃষকৰ জীৱন সংগ্ৰাম যেন ত্ৰেতাৰ যুগৰ ৰামসেনা সীতাক উদ্ধাৰৰ বাবে ৰামসেনাই সেতু নিৰ্মাণ কৰিছিল সাগৰত ঠিক তেনেদৰে এইসকল কৃষকে প্ৰত্যেক বছৰে খৰস্ৰোতা নদীত বান্ধ দি খেতিপথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰে এই দৃশ্য বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ উত্তৰ কোচিৰ বাৰিষা অহাৰ লগে লগে বৃহত্তৰ অঞ্চলটোৰ সহস্ৰাধিক কৃষক ওলাই আহে পাগলাদিয়া নদীত বান্ধ দিবলৈ কাৰণ নদীত বান্ধ দি খেতিপথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰে অঞ্চলটোৰ ৰাইজে বৃহত্তর অঞ্চলটোৰ প্ৰতিটো পৰিয়ালে নিজৰ গাঁঠিৰ ধন খৰচ কৰি তিনি চাৰি দিনলৈ ব্যস্ত থাকে বান্ধ বন্ধা কামত গছৰ ডাল শিলেৰে বান্ধ নিৰ্মাণ কৰি কৃষকসকলে পথাৰলৈ পানী বোৱাই আনে বছৰ বছৰ ধৰি এনেদৰে চলি আছে সীমান্ত কৃষকৰ জীৱন সংগ্ৰাম কিন্তু ৰাজ্যত বিয়াগুম জলসিঞ্চন বিভাগ এটা থকাৰ পিছতো বাক্সাৰ এইসকল কৃষকে এনেদৰে নিজৰ পেটৰ ভাতমুঠিৰ বাবে চলাই আহিছে কঠোৰ সংগ্ৰাম আমি দেখুৱাইছো এখন খৰস্ৰোতা নৈ আৰু কৃষকৰ জীৱন সংগ্ৰামৰ এখন জীয়া ছবি যেন ত্ৰেতাৰ যুগৰ ৰামসেনা সীতাক উদ্ধাৰৰ বাবে ৰামসেনাই সেতু নিৰ্মাণ কৰাৰ লেখীয়াকৈ এনেদৰে কৃষকসকলে প্ৰত্যেক বছৰে খৰস্ৰোতা নৈত বান্ধ দি খেতিপথাৰত জলসিঞ্চনৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে
এক যুদ্ধ সদৃশ পরিস্থিতিত এনেদরে বিপদজনকভাবে তেওঁলোকে বান্ধৰ সৃষ্টি কৰি আহিছে কাৰণ এটা জলসিঞ্চন বিভাগ কৃষি বিভাগ আছে যদিও আজি পৰ্যন্ত তেওঁলোকে খেতিপথাৰত পানী দিবলৈ জলসিঞ্চন বিভাগৰ পৰা কোনো ধৰণৰ সুবিধা লাভ কৰা নাই কোনো আঁচনিয়ে ঢুকি পোৱা নাই এইসকল কৃষকক এটা বৃহত্তৰ অঞ্চলৰ কৃষক ৰাইজে এনেদৰে কঠোৰ সংগ্ৰাম কৰিবলগীয়া হৈছে পেটৰ ভাত মুঠি যোগাৰ কৰিবলৈ আমি দেখুৱাইছোঁ এইসকল পৰিয়ালৰ এইসকল দুৰ্ভগীয়া কৃষকৰ জীৱন সংগ্ৰামৰ এখন জীয়া ছবি ৰাজ্যৰ বিয়াগুম জলসিঞ্চন বিভাগ এটা আছে কিন্তু তাৰ পিছতো চীন মোকাম নাই এই বিভাগটোৱে ৰূপায়ণ কৰা কোনো আঁচনিৰ এই অঞ্চলটোত আৰু যাৰ বাবে এইসকল কৃষকে এনেদৰে নিজৰ পেটৰ ভাত মুঠিৰ বাবে চলাই আহিছে কঠোৰ জীৱন সংগ্ৰাম আমি আমাৰ ষোল্লখন চুপাৰ বাৰখন চুপাক আমি দংটো কোদালেৰে কোৰেৰে আমি খান্দিব দিছোঁ আৰু ছয়খন চুপাক আমি চাঙি বনাব দিছোঁ চাঙি বনাই বুন দি আমি খেতিয়ক ৰাইজক আমি পানী দিম পানী দিয়াৰ পাছতে খেতিয়কে খেতি কৰিব পাৰিব ইয়াত গছ লাগে গছ আৰু বোল্ডাৰ লাগে আমি মাহত মোটামুটি 20 বাৰ আহিব লাগে মাহত প্ৰত্যেক চুপাই নিজা নিজাকৈ ঘৰৰ পৰাই চাউল আনি নিজা নিজাকৈ খাব আৰু আমাৰ গিৰি গুণ্টি হয় গিৰি হিচাপে সকলো আহিব লাগে তাৰমানে ঠিক তেনেকুৱা ধৰণে আমাৰ কষ্ট ভোগ কৰি আহিছোঁ আজি অতপূৰ্ব এটা নাতি এটা দিনলৈকে তাৰমানে আমি এনেকৈ চলি আহি আছোঁ গতিকে আজিও আপোনালোকে দেখা পাইছে কিমান ৰাইজ পিঠা গতিকে আমাৰ হিচাপত আমাৰ 1700 মানুহ আছে আৰু চুপা আছে 1600খন কংগ্ৰেছ বিজেপিৰ ৰাজনীতিত দেশ সলনি হ'ল এটা গড়কাপ্তানি পথৰ কংগ্ৰেছৰ সমৰ্থক নথকাৰ বাবে পুৰণি পথ মেৰামতি নকৰি নতুনকৈ পথ মুকলি কৰাৰ অভিযোগ কৰিলে ৰাইজে কৰিমগঞ্জৰ উত্তৰ মানিককুনা গাঁৱত সংঘটিত হৈছে এই ঘটনা অভিযোগ অনুসৰি 8 বছৰ পূৰ্বে অঞ্চলটোত নিৰ্মাণ কৰিছিল এখন পকী দলং দলংখনৰ দুয়োপাৰে 100 মিটাৰমান মাটি ভৰালেই সুচল হয় যাতায়াত কিন্তু ৰাজনীতিৰ মেৰ পেছত আজিলৈকে যাতায়াতৰ সুচল হোৱা নাই এই পথছোৱাৰ গাঁওবাসীয়ে বিজেপিৰ সমৰ্থন কৰাৰ বাবেই মূল গড়কাপ্তানি পথটো বাদ দি কংগ্ৰেছক সমৰ্থন কৰা দক্ষিণ মানিককুনাৰে নতুনকৈ পথ নিৰ্মাণৰ পৰিকল্পনা কৰিছে বিধায়ক কমলাক্ষ দে পুৰকায়স্থই পথটো সলনি নকৰাৰ বাবে ৰাইজে প্ৰতিবাদ কৰিলে বিধায়কৰ গুণ্ডা বাহিনীয়ে মহিলাৰ ওপৰত আক্ৰমণ চলোৱাৰ অভিযোগ কৰে গাঁওবাসীয়ে বিজেপি কংগ্রেস বিজেপির রাজনীতি লই এখন গড়কাপ্তানি পথের দিহা সলনি হল যে গড়কাপ্তানি পথ মূল যে পথে যাব লগা আছিল কিন্তু এই পথ সলনি করে কিছু মাটি পেলাই পুরা গ্রহণীয়ক আন একটা পথ বনোয়া হয়েছে বিকল্প পথ হিসাবে কারণ এটাই এই পথের উপর দিয়ে আছে বিজেপি সমর্থক কিন্তু কংগ্রেসের বিধায়কগুলো তেওঁৰ যি সমৰ্থক আছে এই সমৰ্থকৰ কাষেদি পথখন নিব বিচাৰে আৰু ইয়াৰ বাবেই কেইবা কোটি টকা খৰচ কৰি বনোৱা আৰম্ভ হৈছে এখন পথ যি মূল যে গড়কাপ্তানি পথ আছে এইখন আমি দেখিবলৈ পাইছোঁ ইয়াতে পকী ৰাস্তা আছে